Hello everyone, welcome to my another study blog. Aji ratipa arambho hol 7:30 tar pora apnalokor khobor kene heya janabo aru moyu thike asu aru apnalokok bhabilu aji bohut dine hol blog diya nai 14 din man hoi gol aru mur last blogot apnalokok koisilu je mur adapter tu beya hoisile tar pasot mobile tu olokman beya hoi ase mur majote mane কিবা আদাল আসপৰি আছে আৰু হেতু ঠিক কৰা হোৱা নাই ভাবিছিলোঁ যে মোবাইলটো ঠিক কৰি একেবাৰে বনাম কিন্তু ভাবিলোঁ আজি বনাই লও মোবাইলৰ সেন্টাৰটো বন্ধ হৈ আছে এইভাবে ভাল কৰিব দিয়া নাই কিন্তু ভাবিলোঁ আজি আপোনালোকক আপডেট দি দিওঁ আৰু মোৰ পহা ইমান বেছি হোৱা নাই কিদিন আপোনালোকক আপোনালোকে গম পাইছে কিমান গৰম গুৱাহাটীতটো আৰু কিমান বেছি গৰম আপোনালোকৰ তাতেও সাগে গৰম হৈছে কাৰণ আমাৰ তিনিচুকীয়াটো মাক ফোন কৰি আছোঁ বহুত গৰম বুলি কৈছে আৰু সেইভাবে মোৰ ডিচিপ্লিনৰ অলপমান কমি হৈ আছে এইকেইদিন আৰু পঢ়া সেইকাৰণে ইমান বেছি হোৱা নাই অলপমান সদায় ভাবোঁ নেক্সট দিনা কৰিম কিন্তু কম বহুত কম হৈ আছে মোৰ পঢ়া 2-3 ঘণ্টাই হৈ আছে চ' মই ব্লগো বনোৱা নাই আৰু এলাহত মনো যোৱা নাই আৰু ফ্ৰাইডে গৈছিলোঁ আমি ঘৰ তাৰপিছত মানডে আহি গ'লোঁ ইমান বেছিদিন কৰা নাই এবাৰ পঢ়িম বুলিয়ে আহিছোঁ কিন্তু পঢ়াটো ইমান বেছি কৰিব পৰা নাই কিন্তু আজি ব্লগটো বনাই মই ভাবিছোঁ সেইটোৱে আপোনালোকক ক'ম যে নেক্সট অল্টাৰনেট ডেইজত মই ব্লগ বনাম এদিন এৰি এদিন আৰু পঢ়াটো অলপমান বেছি কৰিম বুলি মনতে থিৰাং কৰিছোঁ আজি অলপমান বতৰ ঠাণ্ডা ৰাতিপুৱা অলপ বৰষুণো দিলে আৰু অলপমান বতৰটো ঠাণ্ডা হ'লে পঢ়িব মন যায় আৰু গৰমৰ উপায়ো কৰিলোঁ কিবা এটা আৰু সেয়াই মই অলপ চাফা কৰি আছিলোঁ আজি আপোনালোকক বহুত দিনেই হ'ল একো আপোনালোকৰ খবৰ খাতিও লোৱা নাই আৰু এডিআৰিটো সকলো থিৰাং হ'ল এতিয়ালৈকে টেটৰ একো খবৰ নাই টেটৰ এতিয়া দুই এদিন কৰি আছে কিন্তু কেতিয়া ওলাই পাত্তা নাই কিন্তু মই আপোনালোকক আপডেট দিছোঁ যে মই টেটকে বেছি পঢ়ি আছোঁ কিন্তু এডিআৰিটো দিম কাৰণ জিকে পঢ়িবই লাগিব যেতিয়া দিয়াটো ভাল হ'ব এই কুৰ্তাটো দেখিছেনে এইটো মায়ে দিছিলে মোক এইবাৰ যাওঁতে সেইদিনাখনে ক'ৰবাত পিন্ধি গৈছিলোঁ সেইবাবে আপোনালোকক দেখুৱালোঁ আৰু মই কৈ আছিলোঁ এডিআৰি আৰু টেট এডিআৰিটো মই দিম কিন্তু ইমান বেছি ফ'কাচ কৰা নাই কাৰণ মেথছ কৰা নাই ছেপ্টেম্বৰত হ'বই চ' ইমান টাইম নাই গতিকে মই একেবাৰে বাদ দিছোঁ কি যি হয় হ'ব টাইম পাওঁ যদি লাষ্ট টাইমত কৰি ল'ম আৰু যদি নহয় তেনেহ'লে এডিআৰি টেটটোৱে পঢ়ি থাকিম আৰু এতিয়া কি হয় নাজানো এইকেইদিনত ওলাব কৈছে যেতিয়া কিন্তু মোৰ মেথছ কৰি আকৌ টাইম লছ কৰিবলৈ মন যোৱা নাই কাৰণ মেথছ মই এনেই টান পাওঁ বহুত টাইম দিব লাগিব মই সেইটো জানো এটা ফ'কাচ লোৱাটো আমাৰ কাৰণে প্ৰয়োজনীয় কাৰণ 2-3 ফ'কাচ কৰিলে এটাও যদি নহয় সেইটো অলপমান ভয় লাগি আছে মোৰ আৰু সেইবাবে মই অসমৰখিনি যিমান পাৰোঁ শেষ কৰি তাৰ পাছত পেডাগজিও পঢ়ি আছোঁ ইমান বেছি জেনেৰেল নলেজ কমকৈ পঢ়ি আছোঁ আৰু ভাত পানী খাই আজি আছিলে ছানডে আৰু চ' ভাত পানী খাই অলপমান পিছবেলালৈ কফি খালোঁ তাৰপিছত লাহেকৈ আকৌ পঢ়া ষ্টাৰ্ট দিলোঁ আৰু গধূলি খালোঁ ব্ৰেড বাটাৰ আৰু চাহ আৰু আপোনালোকক সেয়াই জনালোঁ বহুত দিন আপোনালোকক লগ পোৱাও নাই আৰু আপোনালোকেও পঢ়ি আছে চাগে এইকেইদিন বেছিকৈ পঢ়ি থাকক আৰু যোনে অকল এডিআৰি দিম বুলি ভাবিছে তেওঁলোকেতো আৰু পঢ়া টাইমটো বঢ়াওক কাৰণ বেছিদিন নাই 15 তাৰিখৰ পৰা ডেট সকলো দি দিলে আপোনালোকৰ বেলেগ চিন্তা কৰিবলগীয়াও নাই গতিকে নিজৰ এইকেইটা দিন পঢ়াত লগাওক গৰম হ'লেও উপায় নাই এইকেইদিন মোৰো গৰম গৰম বুলিয়ে বহুত পঢ়া হোৱা নাই কিন্তু আজিৰ পৰা ভাবিছোঁ গৰম গৰম কৰি থাকিলে নহ'ব এতিয়া যে গৰম ষ্টাৰ্টহে হৈছে গৰমটো হৈয়ে থাকিব এতিয়া গৰমৰ এক্সকিউজ দিলেও নহ'ব পিছত আমি নিজে পস্তাব লাগিব গতিকে আজি ব্লগটো মই এটা পজিটিভ নটে দিয়ে ভাবিলোঁ আজি মই ব্লগো বনাম আৰু আপোনালোকক জনাম আৰু আপোনালোকেও এটা মটিভেশ্যন পাব গতিকে নেক্সট ব্লগৰ পৰা আৰু ঘণ্টা যাতে বঢ়াব পাৰোঁ মই সেই বুলিয়ে আজিৰ ব্লগটো ষ্টাৰ্ট দিছোঁ আৰু অল্টাৰনেট ডেইজ মই ব্লগ বনাই আপোনালোকক দেখুৱাম যে মই সঁচাকৈ যোনখিনি কৈছোঁ সেইখিনি ফুলফিল কৰিব পাৰিছোঁনে নাই টেটটো অলপ যদি ডেট দিয়া হ'লে তেতিয়াহ'লে মনটো অলপ ভাল লাগিল হয় কিন্তু উপায় নাই আমি ৱেইট কৰিব লাগিব এডিআৰি যেনেকৈ ৱেইট কৰি দিলে সেনেকৈ টেটো কোনোবাদিনা পটককৈ দি দিব আৰু আনিছিলোঁ আজি এইটো কুলাৰ
ইমান গৰম পৰিছে আৰু গুৱাহাটীত বেছি গৰম, চ' পঢ়াটো বহুত অশান্তি পাই আছোঁ। এইকেইদিন ফেনৰ বতাহে কামেই নিদিয়ে। চ' আজি এইটো আনিলোঁ, এইটো টাটা ভল্টাছৰ হয়। আৰু ৰাতি খালোঁ মই বেচনৰ চিলা টাইপ বনালোঁ, লগত আছিলে বুট দালিৰ চাটনি অলপ। আজি মই এইটো পঢ়ি আছিলোঁ, ভাবিলোঁ আপোনালোককো এবাৰ দেখাই দিওঁ, ইম্পৰ্টেণ্ট ডেইজ এণ্ড ডেটছ অফ আসাম। এইটো ইণ্ডিয়াৰখিনিও ইম্পৰ্টেণ্ট আৰু অসমৰখিনিও, কিছুমান আপোনালোকে ইজি পাব কিন্তু কেতিয়াবা টাইমত পাহৰি থকা যায়, সেইবাবে মই একে ঠাইতে লিখি থৈ দিছোঁ। অসম দিৱস বা চুকাফা দিৱস 2 ডিচেম্বৰ, লাচিত দিৱস হ'ল 24 নৱেম্বৰ, আৰু 2022 চনত 400 ইয়াৰ্ছ কমপ্লিট হৈছিলে। অসম শ্বহীদ দিৱস 10 ডিচেম্বৰ, অসম আন্দোলনৰ প্ৰথম শ্বহীদ, মই চৰ্টকৈ লিখি থৈছোঁ, অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ বাবে পালন কৰা হয়। আৰু সতী সাধনী দিৱস 21 এপ্ৰিল, আৰু গড় দিৱস 22 ছেপ্টেম্বৰ, এইটো ইণ্ডিয়াৰ কাৰণেও হ'ব হয়তো। সতী জয়মতী দিৱস 27 মাৰ্চ, তাৰপিছত শিল্পী দিৱস 17 জানুৱাৰী, ৰাভা দিৱস 20 জুন, এইকেইটা জানে সকলোৱে কিন্তু হ'লেও লিখি থৈ দিছোঁ, কেতিয়াবা পাহৰি থকা যায় ইজি ইজি বস্তুবিলাকে। চিলাৰায় দিৱস 2 ফেব্ৰুৱাৰী মাহত পালন কৰা হয়। অভিৰুচি ক্ৰীড়া দিৱস 3 ছেপ্টেম্বৰ ভোগেশ্বৰ বৰুৱাৰ বাবে পালন কৰা হয়। অসম সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস 27 ডিচেম্বৰ, তাৰপিছত অসম ৰাইফলছ দিৱস 24 মাৰ্চ, নৌসেনা দিৱস 4 ডিচেম্বৰ, সুধাকান্ত দিৱস 5 নৱেম্বৰ, আপোনালোকে জানে ভূপেন হাজৰিকাৰ বাবে পালন কৰা হয়। এইখিনি অসমৰ বহুত বেছিও নাই, এইকেইটাই আছে ইম্পৰ্টেণ্ট অলপমান, আৰু বাকী আপোনালোকে ইণ্ডিয়াৰটো অলপমান বেছি হ'ব। আৰু ইণ্ডিয়াৰটো মোৰ ক'ৰবাত লিখা আছে, আপোনালোকক কেতিয়াবা দেখাম বাৰু। আজি হ'ল 3 ঘণ্টা 46 মিনিট, নেক্সট ব্লগত আকৌ লগ পাম। বাই বাই এণ্ড গুড নাইট।